হাই হেল্ল' নমস্কাৰ এল ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি আপোনালোকক এটা মোৰ নতুন ব্লগ ওলাই স্বাগতম জনাইছোঁ। বহুত দিন ব্লগ দিব পৰা নাছিলোঁ কিছুমান অসুবিধাৰ কাৰণে। আজিৰ পৰা আপোনালোকক পূৰা ৰেগুলাৰ ব্লগ দিবলৈ চেষ্টা কৰিম। আমি যাম এতিয়া, ক'লৈ যাম নাজানো, খালী কৈ থাকিম আৰু, বৰগাঁও, বৰগাঁও আমি যাম এতিয়া বৰ্তমান। বৰগাঁও বৰগাঁও গৈ পেলাই আপোনালোকক ভিডিঅ'টোত লগ পাই আছোঁ। মটৰ ব্লগিঙত চাই থাককচোন ভিডিঅ'টো কেনেকুৱা পায়। আমি আহি পাই গৈছোঁহি বৰ্তমান, এয়া হ'ল শনিবাৰ বজাৰ। সেইফালে বনি আছে নতুনকৈ কেঞ্চাৰ হস্পিটেল। পাই গ'লোঁ তেজপুৰ মেডিকেল কলেজ। বৰগাঁও আমি আহি বৰ্তমান পাই গ'লোঁহি বৰগাঁৱত হৈ থকা মহাপালনাম। চাওকচোন আপোনালোকে ভিডিঅ'টো কেনেকুৱা পায়। মোক তুমি এনেকুৱা এটা বৰ দিয়া, এনেকুৱা এটা আশীৰ্বাদ দিয়া যে এই বৃন্দাবনত মই এডাল কিন হ'ল, গৰু বুলি নহয়, তেওঁৰ লগৰীয়া বুলি নহয়, কি এডাল বন হৈ কিন হৈ কিন হৈ মোক জন্ম কৰা। কৰিলে মোৰ কি হ'ব? কিন হৈ জন্ম হ'লে মোৰ কি হ'ব? লৰন্তে চৰন্তে কতো ইয়াত যে তোমাৰ লগৰীয়াবিলাক, গোপবালকবিলাক, গোপীবিলাক। বৰগাঁও পালনামৰ পৰা, মহাপালনামৰ পৰা ওলাই আহি আমি এতিয়া যাম এতিয়া ঠেলামৰা হৈ আমাৰ ঘৰলৈ। ৰাস্তাটো চাওকচোন আপোনালোকক,
ৰাস্তাত ভিডিঅ' নকৰো বুলি ভাবিছিলোঁ, তথাপিও ৰাস্তাটো দেখি এবাৰ ভিডিঅ' কৰি দিছোঁ, চাই লওক। প্ৰায় যিহেতু ভিডিঅ'টো এণ্ডিং কৰা হোৱা নাছিল, আমি আহি পালোহি ঘৰ। যদি ভিডিঅ'টো চাই অকণমানো হ'লেও ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটো নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।